প্ৰতিকূল বতৰকো নেওচি দ্বিতীয় বৈকুণ্ঠপুৰীলৈ পৰিণত হ'ল চাবুৱাৰ দুৰ্গা পূজাৰ মণ্ডপ। দুৰ্গা পূজা মণ্ডপত পৰিলক্ষিত হ'ল অসমীয়া লোক সংস্কৃতিৰ হৰিনাম দিহানাম। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া শাৰদীয় দুৰ্গা পূজাৰ আনন্দ উল্লাসত মতলীয়া ৰাজ্যবাসী। প্ৰতিকূল বতৰৰ মাজতে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ এখন পূজা মণ্ডপত দেখা পোৱা গ'ল এক ব্যতিক্ৰমী পৰিৱেশ। পাশ্চাত্য তথা ডি জে সংগীতৰ উত্তেজনাপূৰ্ণ পৰিৱেশৰ বিপৰীতে পূজাৰ মণ্ডপস্থলী পৰিণত হ'ল হৰিনামস্থলীলৈ। ভগৱন্তৰ ভক্তিৰসত বুৰগল চাবুৱাৰ এখন পূজা মণ্ডপ। চাবুৱাৰ এম ই এছ তিনিআলিৰ ব্যৱসায়ীসকলৰ প্ৰচেষ্টাত অনুষ্ঠিত হোৱা সাৰ্বজনীন পূজা সমিতিখনৰ পূজা মণ্ডপস্থলীত শদিয়াৰ আয়তীসকলৰ দিহানামৰ পৰিৱেশনেৰে মুখৰিত হৈ পৰিল সমগ্ৰ পৰিৱেশ। প্ৰতিকূল বতৰকো নেওচি আয়তীসকলে এম ই এছ তিনিআলিৰ পূজা মণ্ডপস্থলী অসমীয়া লোক সংস্কৃতিৰ অন্যতম এক সঞ্জীৱনী সুধা দিহানামেৰে আৰাধনা কৰিলে দেৱী মা দুৰ্গাক। আমি এম এছ তিনিআলি ব্যৱসায় সন্থা উদ্যোগত আমি প্ৰত্যেক বছৰে আমি দুৰ্গা পূজাখনি পালন কৰি আহিছোঁ। এইবছৰ আমি অকণমান বেলেগ ৰূপত আমি আয়োজন কৰিছোঁ। লোকৰ ক্ষেত্ৰত আমি সেই ঢাক ঢোলৰ এইবোৰ অকণমান আমি মাদকতা দেখিছোঁ, যে আমি তাতকৈ অকণমান আধুনিকতা বিচাৰিছোঁ, যে আমি সেই লোক দিহানামেৰে আমি মুখৰিত কৰিব বিচাৰিছোঁ এম এছ তিনিআলি দুৰ্গা পূজাখনি। সেই আমি সুদূৰ শদিয়াৰ পৰা আমন্ত্ৰণ কৰিছোঁ সৎফুলৰ দিহানামৰ দল। তাত আপোনাৰ অংশগ্ৰহণ কৰিছে ৰাজীৱ শদিয়া সহযোগী বাদ্য সংগতকাৰীও সহযোগী কৰিছে, আৰু আমাৰ ব্যৱসায় সন্থা কিন্তু বহুত সহযোগ কৰিছে আমাৰ এম এছ তিনিআলি দুৰ্গা পূজাখনিত। সেই আমি অনাগত দিনত ইয়াতকৈ আৰু উন্নত ক্ষেত্ৰলৈ যাওঁ, তাৰে আমি সদৌ চাবুৱাবাসী ৰাজ্যৰ পৰা আমি আশীৰ্বাদ হিৰত লৈছোঁ। দিহানাম পৰিৱেশনে সমগ্ৰ অঞ্চলটোৰ পৰিৱেশটো কৰি তুলিলে এক আধ্যাত্মিকতাৰ সংগমস্থলীলৈ। জাতি বৰ্ণ নিৰ্বিশেষে এম ই এছ তিনিআলিৰ ৰাইজে এটা সন্ধ্যাৰ বাবে বুৰগল দিহানামৰ ৰসত। এনে ব্যতিক্ৰমী পৰিৱেশে ভক্তসকলকো আকৰ্ষিত কৰি তুলিলে দিহানামৰ পৰিৱেশনৰ সময়ছোৱাত। উচ্চ স্বৰত বজোৱা ডি জে সংগীতৰ বিপৰীতে হৰিনাম আৰু দিহানাম পৰিৱেশনৰ পৰিৱেশক দুৰ্গা পূজা দৰ্শন কৰিবলৈ অহা ভক্তসকলৰ মাজতো ব্যতিক্ৰমী পৰিৱেশে সমগ্ৰ চাবুৱাত চৰ্চা লাভ কৰিলে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।